শাক পাচলিৰ বজাৰত জুই জ্বলি আছে। এক কথাত ক'বলৈ গ'লে জিকা, ভেন্দি, ভোল সেইসমূহ শাক বা পাচলি সাধাৰণ লোকে খাব পৰা শাক পাচলি হৈ থকা নাই। 80 টকাৰ কমত জিকা, ভোল, ভেন্দি ক'তোৱে পাবলৈ নাই। কিন্তু সেই শাক পাচলিৰ দাম ক'ত বাঢ়িছে? প্ৰকৃততে খেতিয়কে বঢ়াইছে নেকি? বা শাক পাচলিৰ দাম কেনেকৈ ক'ত বাঢ়ি আমি উপভোক্তাই ইমান অত্যাধিক দাম দি শাক পাচলি খাবলগীয়া হৈছে? তাৰ উৎস বিচাৰি বৰ্তমান মই উপস্থিত হৈছোঁহি লখিমপুৰ জিলাৰ কাছজুলি এজন কৃষকৰ ওচৰত। এই কৃষকজনে উৎপাদন কৰে, বিভিন্ন ধৰণৰ শাক পাচলি উৎপাদন কৰে, আৰু কৃষকজনৰ পৰা আমি জানিবলৈ যত্ন কৰিম প্ৰকৃততে বজাৰত যিটো মূল্যত বিক্ৰী হৈ আছে বিভিন্ন ধৰণৰ শাক পাচলি, জিকা, ভেন্দি, ভোল, বেঙেনা, ভোল ইত্যাদি ইত্যাদি ধৰণৰ যিমানসমূহ শাক পাচলি বিক্ৰী হৈ আছে সেই শাক পাচলিসমূহৰ প্ৰকৃত দামটো বা বজাৰৰ দামটোৰ তুলনাত এইসকল কৃষকে কিমান দাম পায় মই সেয়া জানিবলৈ যাম। আৰু তাৰ ভিতৰতে আমাৰ দৰ্শকসকলে নিশ্চয় নিশ্চিত কৰিব পাৰিব প্ৰকৃততে শাক পাচলি ইমান মহঙা কেনেকৈ হ'ল, আচলতে লাভটো কোনে খাইছে, এইসকল খাতি খোৱাৰ তেজ কোনোবাই শুহি খাইছে নেকি, বা উপভোক্তাসকলৰ যি জেপৰ ধন, পকেটৰ ধন সেয়া কোনোবাই লুটিছে নেকি, সেই সকলোখিনি কথা গম পাব। দাদা, মই আপোনাৰ ওচৰলৈ আহিছোঁ যে এইজন হ'ল হৰেন্দ্ৰ ৰয়, নহয় জানো? হৰেন্দ্ৰ ৰয়। আচ্ছা, আপুনি কি কি খেতি কৰিছে সেইখিনি কওক, আপুনি কি কি আছে আপোনাৰ বাৰীখনত? এতিয়া জিকা আছে, ভোল আছে, বডি আছে, আৰু বেঙেনা আছে। বেঙেনা আছে, বাৰু যি হওক দামখিনি সুধিম। আপুনি জিকাৰ কেজি কেনেকৈ বিক্ৰী কৰিছে ইয়াত? ইয়াততো আমি 30 টকা আৰু 40 টকা ইমানে পাওঁ। জিকা, জিকা, ভোল, ভোলো একেৰে 40 টকা, 40 টকা, ভেন্দি, ভেন্দি একেৰে 30 টকা, ভেন্দিটো 30 টকা, বডি, বডি 30 টকা, বডি 30 টকা। প্ৰিয় দৰ্শকসকল, আকৌ কথা পাতিম আপোনাৰ লগত। এয়া শুনিলে এইজন কৃষকে এইখন বাৰীৰ পৰা জিকা 40 টকা বুলি ক'লে, জিকা 40 টকা, ভোল 30 টকা, ভেন্দি 30 টকা, বডি 30 টকা প্ৰতি কেজিত বিক্ৰী কৰে। কিন্তু বজাৰত যদি আমি দাম সোধোঁ তেতিয়াহ'লে আচৰিত পাব, দুগুণ দামত বিক্ৰী হৈ আছে। কমেও 80 টকাৰ কেজিৰ ওপৰত প্ৰত্যেকবিধ শাক পাচলি আমি কিনি উপভোক্তাই খাবলগীয়া হৈছে। আচলতে ইয়াৰ মাজত কোনে আচল যি লাভটো কোনে খাই আছে, এইসকল কৃষকে কৰি খেতি কৰি কি পাইছে, আৰু যিসকলে এইসকলৰ পৰা সামগ্ৰীখিনি নি বজাৰত আমাৰ উপভোক্তাৰ হাতত তুলি দিছে সেইসকলে কি কৰি আছে, আচলতে ইয়াৰ নিয়ন্ত্ৰণ কোনে কৰিব? দাদা, আপোনাৰ ওচৰলৈ আগবাঢ়িছোঁ যে আমি বজাৰত কমেও 80 টকা আমি জিকা খাই আছোঁ, ভুল তেনেকৈ 60 টকা, বডি খাই আছোঁ আমি প্ৰায় 80 টকা, 90 টকা, ভেন্দি 60 টকা, ঠিক আপুনি গম পায় নে নাপায় আমি যে ইমান দামত খাই আছোঁ, উপভোক্তাসকলে খাই আছে? সঠিককৈতো গম পাওঁ, কিন্তু আমি যিমান পৰিমাণে পাব লাগে সিমান পৰিমাণে দামটো নাপাওঁ। ইমান কষ্টই দি যিমান কষ্ট কৰি খেতি হেৰি পাচলি ওলাওঁ সিমান মাৰ্কেটত আমাৰ হেৰি নহয়। মাৰ্কেটত এতিয়া দামটো আমি ফিক্স কৰিব লাগে, এতিয়া দামটো মাৰ্কেটে ফিক্স কৰেহি। আকৌ কওক কথাটো যে আপুনি কৃষক হৈ আপোনাৰ দ্বাৰা উৎপাদিত সামগ্ৰীবিধৰ বা পাচলিটোৰ আপুনি দাম নিৰ্ণয় কৰিবলৈ নাপায়? নাপাওঁ আমি। দাম কোনে ফিক্স কৰে? মাৰ্কেটত ফিক্স হয়। মাৰ্কেটত কোনে এতিয়া কোনে কৰে সেইটো সঠিককে এতিয়া জানে আৰু। নিশ্চয় যিসকল পাইকাৰী বিক্ৰেতা আছে তেওঁলোকে চাগে দামটো নিৰ্ণয় কৰে, তেখেতসকলে ক'লে আৰু। আৰু পাইকাৰীৰ পৰা কিনি আনি খুচুৰাই এটা দাম ধাৰ্য কৰে, তেওঁলোকে এটা লাভ লৈ আমাৰ উপভোক্তাৰ হাতত দিয়ে। গতিকে 1 কেজি আপোনালোকে বিক্ৰী কৰি আছে জিকা 30 টকা, আমি খাব লাগে 80 টকাত, নহয় জানো? আচলতে কষ্ট কৰিছে আপোনালোকে, পাব লাগে লাভ, আপোনালোকে হেনে কি কয়? সেইটো জহত আমাৰ যিমান কষ্ট হয় ইমান আমি বেনিফিটটো নাপাওঁ। আমাৰ হ'ব লাগে, আমি ফিক্স কৰা দামত বিক্ৰী হ'ব লাগে পাচলিটো, মাৰ্কেটত ফিক্স হোৱা দামৰ দৰত হেৰি মাৰ্কেটত ফিক্স কৰা দামৰ দৰত সিহঁতি বিক্ৰী কৰে। আমি কষ্ট কৰা খেতিয়ক, আমি উৎপাদন কৰা আমি পাব লাগে লাভটো, কিন্তু এতিয়া বিক্ৰেতাসকলে পাইকাৰীসকলে পায়। মই পুনৰ কৈছোঁ, উপভোক্তা আমি ক্ৰয় কৰি শাক পাচলি খাওঁ, তাৰপিছত ডাঙৰ কথা হ'ল কি, এইসকল ব্যৱসায়ীয়ে এইসকল কৃষকে কিন্তু তেওঁলোকে উৎপাদন কৰা সামগ্ৰীবিধৰ দাম নিশ্চিত কৰিবলৈ সুযোগ নাপায়। এইসকলে উৎপাদন কৰে কিন্তু তাৰ দাম নিশ্চিত কৰে বেলেগ মধ্যভোগীয়ে। আচলতে এইসমূহ চোৱা চিতা কোনে কৰিব? চৰকাৰী যিসমূহ বিভাগ আছে এই বজাৰ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত, বজাৰৰ দাম দৰ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত তেওঁলোক আচলতে ক'ত থাকে? আমি মাত্ৰ এজন কৃষকৰ লগত কথা পাতিলোঁ, কেৱল এইখন বাৰীৰ পৰাই বা এইজন কৃষকৰ ক্ষেত্ৰত এনেকুৱা হোৱা নাই। অসমৰ ইমূৰ পৰা সিমূৰলৈ তথা লখিমপুৰ জিলাৰ বিভিন্ন আমি কৃষকৰ লগত কথা পাতিছোঁ, চবৰে দশা একেই। আজিৰ দিনটোত মই পুনৰ কৈছোঁ, কৃষকে বিক্ৰী কৰি আছে প্ৰতি কেজি জিকাত বিক্ৰী কৰি আছে 30 টকা, ভেন্দিত 30 টকা, তেনেকৈ বডিত 30 টকা,
বা তেনেকুৱা ধৰণৰ একেবাৰে কম মূল্যত তেওঁলোকে বিক্ৰী কৰি আছে, বাৰীৰ পৰা নিজৰ কৃষিথলীৰ পৰা বিক্ৰী কৰি আছে, কিন্তু বজাৰত জুই জ্বলাই দাম নিশ্চিত কৰিছে সেই মধ্যভোগীসকলে। আমাৰ প্ৰশ্ন, ইয়াৰ মাজতে আমি ভুক্তভোগীসকল আৰু কিমান দিন ভুগি থাকিব লাগিব, বা বঞ্চিত হৈ কৃষকসকলে আৰু কিমান দিন থাকিব, ইয়াৰ নিয়ন্ত্ৰণ কোনে কৰিব, সেইখিনি আমাৰ তৰফৰ পৰা প্ৰশ্ন। আৰু এনেকৈ যদি থাকে তেতিয়াহ'লে ক'ব লাগিব কৃষি কৰিবলৈ কিন্তু মানুহৰ যিটো ইচ্ছা সেইটো নাইকিয়া হ'ব, আৰু যি সততে শ্লোগান দি থাকে যে বজাৰ আমাৰ পথাৰ আমাৰ, এতিয়া পথাৰখনহে কৃষকৰ হৈ আছে, বজাৰখন কিন্তু মধ্যভোগীৰ হাতত আছে। নিতান্ত এইখিনি চোৱা চিতাৰ দায়িত্ব চৰকাৰ বা আৰু সেই বিশেষ বিভাগটোৰ। এতিয়া প্ৰশ্ন হ'ল কেতিয়াকৈ এয়া নিয়ন্ত্ৰণ হ'ব।